নমস্কার প্ৰশিক্ষাৰ্থীসকল, আজি আমি যিটো বিষয়ে আলোচনা কৰিবলৈ লৈছো সেইটো হৈছে আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ 3 নম্বৰ অধ্যায়। অধ্যায়টোৰ নাম হৈছে পাঠ্যক্ৰম আৰু ব্যৱস্থাপনা, অৰ্থাৎ আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ পাঠ্যক্ৰম প্ৰস্তুত কৰাৰ ক্ষেত্ৰত লাগিব কোনবোৰ দিশৰ ওপৰত শিক্ষকসকলে গুৰুত্ব দি পেলাই পাঠ্যক্ৰম প্ৰস্তুত কৰিব লাগিব, পাঠ্যক্ৰম পৰিচালনা কৰিব লাগিব আৰু ছাত্ৰ ছাত্ৰীসকলৰ বাবে উপকাৰী কৰি তুলিব লাগিব, সেই সকলোবোৰ কথাৰ প্ৰতি আজি আমি ইয়াতে আলোচনা কৰিম। এতিয়া আমি স্ক্ৰীন শ্বেয়াৰ কৰি পেলাই পাঠটো অলপ অলপকৈ আগুৱাই গৈ থাকিম। গতিকে ইয়াতে যিটো পাঠৰ কথা কোৱা হৈছে, পাঠটো হৈছে মেনেজমেণ্ট অফ কাৰিকুলাম, আৰু এই মেনেজমেণ্ট অফ কাৰিকুলামৰ কথা কোৱা হৈছে আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ ক্ষেত্ৰত। গতিকে এই যিটো আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষা, এই শিক্ষাৰ পৰ্যায়টো 6 বছৰ আগতে, অৰ্থাৎ 3 বছৰৰ পৰা 6 বছৰ বয়সৰ শিশুসকলক প্ৰদান কৰা হয়। এই শিক্ষা প্ৰদানৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰতিষ্ঠান থকা আমি দেখিবলৈ পাওঁ, যিবোৰ প্ৰতিষ্ঠানক আমি আনুষ্ঠানিক প্ৰতিষ্ঠান বুলি দৰাচলতে আমি নকওঁ। তেনেকুৱা অনুষ্ঠান কিছুমান হৈছে অংগনবাড়ী, আমি আকৌ ক'ব পাৰোঁ বালবাড়ী, ইয়াৰ উপৰিও আছে কিণ্ডাৰগাৰ্টেন স্কুল, নাৰ্চাৰী স্কুল, প্ৰাক বুনিয়াদী স্কুল, মণ্টেশ্বৰী স্কুল, সংহত শিশু বিকাশ সেৱা আঁচনি, নিউটন বাল শিক্ষা সংঘ ইত্যাদি বহুতো। গতিকে এই যিবোৰ প্ৰতিষ্ঠান আছে, এই প্ৰতিষ্ঠানবোৰে আমাৰ দেশৰ লগতে বিশ্বৰ বিভিন্ন দেশৰ শিশুসকলকো প্ৰাক বা আগতীয়া বাল্যকালৰ শিক্ষা প্ৰদান কৰে। গতিকে আমি ক'ব পাৰোঁ যে আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষাৰ ক্ষেত্ৰত ভাৰতবৰ্ষ 5,000 বছৰীয়া পুৰণি ঐতিহ্যৰে সমৃদ্ধিশালী এখন দেশ। এই শিক্ষাৰ মূল্য উপলব্ধি কৰিব পাৰোঁ কিয়নো সকলো শিশুৰ সৰ্বাত্মক বিকাশৰ বাবে এই শিক্ষা অতি গুৰুত্বপূৰ্ণ। ব্যক্তি এজনৰ শিক্ষা জীৱনৰ প্ৰথম স্তৰটোৱেই হ'ল আগতীয়া বাল্যকালৰ যতন আৰু শিক্ষা। এজন শিশুৰ শাৰীৰিক, মানসিক, আৱেগিক, সামাজিক আৰু নৈতিক বিকাশ সাধনৰ লগতে এই শিক্ষা সকলোৰে বাবে শিক্ষাৰ সপোন বাস্তৱায়িত কৰাটো ভূমিকা গ্ৰহণ কৰে। এই শিক্ষাৰ প্ৰয়োজনীয়তাৰ আন এক কাৰণ হ'ল এই যে এই শিক্ষাই ছাত্ৰ ছাত্ৰীসকলক বা শিশুসকলক আনুষ্ঠানিক শিক্ষা লাভৰ বাবে প্ৰস্তুত কৰি তুলিব পাৰে। বৰ্তমান সমগ্ৰ বিশ্বতে আগতীয়া বাল্যকালৰ শিক্ষাৰ চাহিদা বহু পৰিমাণে বৃদ্ধি পাই উঠিছে। আগতীয়া বাল্যকালৰ শিক্ষাৰ এক অতি গুৰুত্বপূৰ্ণ উপাদান হৈছে পাঠ্যক্ৰম। ইয়াৰ উপৰিও এই শিক্ষাৰ বিভিন্ন গুৰুত্বপূৰ্ণ উপাদান আছে, যেনেকুৱা শিক্ষকৰ ভূমিকা, শিক্ষাদান পদ্ধতি, শিক্ষাৰ লক্ষ্য ইত্যাদি। গতিকে ঠিক তেনেকুৱা এটা অতি গুৰুত্বপূৰ্ণ উপাদান হৈছে পাঠ্যক্ৰম। গতিকে আগতীয়া বাল্যকালৰ শিক্ষাৰ শিক্ষক স্বৰূপে আপোনালোকে এতিয়া জনাটো অত্যন্ত প্ৰয়োজনীয় যে আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰম কেনেকুৱাকৈ ব্যৱস্থাপিত কৰিব লাগে, আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰম কেনেকুৱাকৈ পৰিচালিত কৰিব লাগে ইত্যাদিবোৰ কথা। গতিকে আজি আমি এই অধ্যায়ত এই সম্বন্ধে যিবোৰ কথা আলোচনা কৰিব লগা আছে সেই বিষয়বোৰৰ ওপৰত আলোকপাত কৰিম। চ' প্ৰথমতে আমি এই ক্ষেত্ৰত আলোচনা কৰিম প্লেনিং অফ কাৰিকুলাম বা পাঠ্যক্ৰমৰ পৰিকল্পনা। পাঠ্যক্ৰমৰ পৰিকল্পনা কৰিব যোৱাৰ আগতে আমি সকলোৱে জনাটো উচিত যে পাঠ্যক্ৰম মানেনো কি। গতিকে আমি যদি একদম সহজ সৰলভাৱে ক'বলৈ যাওঁ, পাঠ্যক্ৰম হ'ল শিক্ষানুষ্ঠানৰ সেই সকলোবোৰ আঁচনি আৰু কাৰ্যসূচী যিবোৰে শিক্ষাৰ্থীসকলৰ সৰ্বাত্মক বিকাশ সাধন কৰাত সহায় কৰে। অৰ্থাৎ বিদ্যালয় এখনৰ বা যিকোনো আন যিকোনো শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমিক, অৰ্থাৎ কিতাপৰ পঢ়া শুনা আৰু লগতে সহপাঠ্যক্ৰমিক, খেল ধেমালি আদি যিবোৰ আছে, সেই সকলোবোৰৰ সংমিশ্ৰণত যি কাৰ্যব্যৱস্থা গ্ৰহণ কৰা হয় তাকেই পাঠ্যক্ৰম বুলি কোৱা হয়। এতিয়া আমি পাঠ্যক্ৰমৰ ক্ষেত্ৰত স্বাধীন ভাৰতৰ প্ৰথমখন মাধ্যমিক শিক্ষা আয়োগ, অৰ্থাৎ 1952-53 চনৰ মাধ্যমিক শিক্ষা আয়োগেনো কি কৈছিলে সেই কথাটো আলোচনা কৰিম। আয়োগে কৈছিলে যে পাঠ্যক্ৰমে সেই সকলোবোৰ অভিজ্ঞতাক সাঁউৰি লয় যিবোৰ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়ৰ শ্ৰেণীকোঠা, পুথিভঁৰাল, প্ৰয়োগশালা, কৰ্মশালা, খেলপথাৰ আৰু শিক্ষকৰ লগত হোৱা অনানুষ্ঠানিক আন্তঃক্ৰিয়াৰ যোগেদি সম্ভৱ হৈ উঠে। দৰাচলতে বিদ্যালয়ৰ সমগ্ৰ জীৱনেই হ'ল পাঠ্যক্ৰম, যিয়ে ছাত্ৰ ছাত্ৰীৰ জীৱনক যিকোনো ক্ষেত্ৰতে প্ৰভাৱিত কৰে আৰু ভাৰসাম্যপূৰ্ণ ব্যক্তিত্বৰ বিকাশত সহায় কৰে।
গতিকে আমি কব পাৰো এই সংজ্ঞাটোৱে আচলতে পাঠ্যক্ৰমৰ অৰ্থ ব্যাপকভাৱে বিশ্লেষণ কৰিছে, অৰ্থাৎ বিদ্যালয় এখনৰ বা শিক্ষানুষ্ঠান এখনৰ সকলোবোৰ দিশ পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত হৈ থাকে। অৰ্থাৎ এইকাৰণে কৈছে যে পাঠ্যক্ৰম মানে হৈছে সমগ্ৰ বিদ্যালয়খনৰ অৱস্থাকে পাঠ্যক্ৰম বুলি ইয়াতে বিবেচনা কৰিছে। গতিকে আমি কব পাৰো যে শিক্ষাৰ প্ৰত্যেকটো স্তৰতে লাগিলে সি প্ৰাক প্ৰাথমিক বা আগতীয়া বাল্যকালৰ শিক্ষাই হওক বা প্ৰাথমিক শিক্ষাই হওক বা মাধ্যমিক শিক্ষাই হওক বা উচ্চ শিক্ষাই হওক, শিক্ষাৰ প্ৰতিটো স্তৰতে আমি পাঠ্যক্ৰমৰ ফলপ্ৰসূতা বৃদ্ধি কৰিবৰ কাৰণে পাঠ্যক্ৰম আমি পৰিকল্পনা কৰাটো অত্যন্ত প্ৰয়োজনীয়। কিয়নো যদি আমি পাঠ্যক্ৰম ভালদৰে পৰিকল্পনা নকৰোঁ তেতিয়াহ'লে কোনো এটা শিক্ষা স্তৰতে শিক্ষা সফল হৈ উঠিব নোৱাৰে। এটা কথা সকলোৱে জানো যে শিশুসকলৰ শিকন ফলপ্ৰসূ, আকৰ্ষণীয়, ভিন্ন আৰু প্ৰগতিশীল কৰাৰ মূল চাবিকাঠি হৈছে সুপৰিকল্পনা বা ফলপ্ৰসূ পৰিকল্পনা। আমি প্ৰত্যেকটো কামতে যেতিয়া সফলতা লাভ কৰিবৰ কাৰণে প্ৰয়াস কৰোঁ আমাক তেতিয়া লাগিব পৰিকল্পনা, আৰু এই পৰিকল্পনা হ'ব লাগিব সুপৰিকল্পনা। আমি পৰিকল্পনা যদি বিজ্ঞানসন্মতভাৱে পদ্ধতিগতভাৱে কৰোঁ তেতিয়াহ'লে আমি যিকোনো ক্ষেত্ৰতে সফল হ'ব পাৰিম। গতিকে আমি ক'ব পাৰোঁ যে আগতীয়া বাল্যকালৰ শিক্ষা ফলপ্ৰসূ কৰিবৰ কাৰণে আমাক কিহৰ প্ৰয়োজন হ'ব, পাঠ্যক্ৰমৰ পৰিকল্পনা কৰাটো অত্যন্তই প্ৰয়োজনীয়। আগতীয়া বাল্যকালৰ শিশুসকলৰ শিক্ষাৰ ক্ষেত্ৰত আমি এটা কথা ক'ব পাৰোঁ যে শিশুসকলে প্ৰধানতঃ যিটো কাৰ্যৰ ওপৰত আটাইতকৈ বেছি গুৰুত্ব দিয়ে সেইটো হৈছে খেলা। উই অল ন' ডেট পিপল লাভ প্লে প্লে প্লে। গতিকে আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰমৰ ক্ষেত্ৰত খেলা আৰু কৰ্মভিত্তিক ব্যৱস্থাৰ ওপৰত অধিক গুৰুত্ব আৰোপ কৰিব লাগে। অৰ্থাৎ এই শিক্ষাৰ পাঠ্যক্ৰম পৰিকল্পনা কৰোঁতে শিশুসকলৰ প্ৰয়োজনীয়তা, শিশুসকলৰ আগ্ৰহ, দক্ষতা আৰু সামাজিক পৰিস্থিতিৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰাটো অত্যন্তই প্ৰয়োজনীয়। যেতিয়া আমি আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰম পৰিকল্পনা কৰিব বিচাৰোঁ তেতিয়া আমি কেইটামান দিশৰ ওপৰত বিশেষভাৱে গুৰুত্ব আৰোপ কৰিব লাগিব। এই দিশকেইটা হৈছে কম বয়সীয়া শিশুসকলৰ প্ৰয়োজনীয়তা আৰু সামৰ্থ্যতাৰ ভিত্তিত পাঠ্যক্ৰম পৰিকল্পনা কৰিব লাগে। শিশুসকলৰ চিন্তনৰ বিশেষ বৈশিষ্ট্যবোৰক পাঠ্যক্ৰমত স্বীকৃতি প্ৰদান কৰিব লাগে, অৰ্থাৎ শিশুৰ মনোবৈজ্ঞানিক দিশবোৰ বিবেচনা কৰিব লাগে। শিশুসকলৰ চিন্তন, শিশুসকলৰ যুক্তি, শিশুসকলৰ সমস্যা সমাধান ক্ষমতা আদি পাঠ্যক্ৰমত বিশেষ বিবেচনা কৰিব লাগে। ইয়াৰ উপৰিও আমি ক'ব পাৰোঁ যে এই যি পাঠ্যক্ৰম আগতীয়া বাল্যকালৰ শিক্ষাৰ, সেই পাঠ্যক্ৰমখন আনুষ্ঠানিক হোৱাৰ লগতে অনানুষ্ঠানিক হোৱাটো দৰকাৰী। অৰ্থাৎ পাঠ্যক্ৰমত আমি আনুষ্ঠানিক আৰু অনানুষ্ঠানিক কাৰ্যসূচীবোৰৰ সংমিশ্ৰণ কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰোঁ। ইয়াৰ উপৰিও আমি ক'ব পাৰোঁ যে প্ৰতিদিনৰ যিবোৰ কাৰ্যসূচী থাকিব সেই কাৰ্যসূচীবোৰৰ মাজত এটা ছন্দ বা এটা মিল থাকিব লাগিব। কাৰ্যসূচীবোৰ এদিনৰ কাৰ্যসূচীৰ লগত আন এদিনৰ কাৰ্যসূচীবোৰৰ মিল নথকা বিধৰ হ'ব নালাগে। পাঠ্যক্ৰমত আমি বিশেষ জ্ঞান প্ৰদান কৰাৰ বিপৰীতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰাথমিক অভিজ্ঞতা আহৰণৰ ওপৰত অধিক গুৰুত্ব দিব লাগে। অৰ্থাৎ এই যি পাঠ্যক্ৰম আগতীয়া বাল্যকালৰ শিক্ষা, সেই পাঠ্যক্ৰমে শিশুসকলক কোনো ধৰণৰ বিশেষ জ্ঞান প্ৰদান কৰাৰ বিপৰীতে সিহঁতে যি অভিজ্ঞতা বাস্তৱ জীৱনত লাভ কৰিছে, শিক্ষকসকলৰ বাস্তৱ অভিজ্ঞতাবিলাকৰ যোগেদি ছাত্ৰ ছাত্ৰীসকলৰ অভিজ্ঞতাবিলাক বিকশাই তুলিবৰ কাৰণে চেষ্টা কৰাটো অত্যন্ত প্ৰয়োজনীয়। ইয়াৰ উপৰিও আমি ক'ব পাৰোঁ যে আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰমখন অনুশীলনমুখী আৰু গতিশীল হোৱাটো বাঞ্ছনীয়। আৰু শেষত আমি ক'ব পাৰোঁ পাঠ্যক্ৰম যেতিয়া প্ৰস্তুত কৰিব লাগিব তেতিয়া বিশেষভাৱে আমি গুৰুত্ব দিব লাগিব স্থানীয় সামগ্ৰী, স্থানীয় কলা আৰু স্থানীয় জ্ঞানৰ ওপৰত। অৰ্থাৎ কোন অঞ্চলত শিশুসকলক শিক্ষা প্ৰদান কৰা হৈছে, সেই অঞ্চলত কেনেকুৱা সামগ্ৰী উপলব্ধ হৈ আছে, সেই অঞ্চলৰ কলাবোৰ কেনেকুৱা, সেই অঞ্চলৰ জ্ঞান কেনেকুৱা, সেই দিশবোৰৰ ওপৰত বিশেষ গুৰুত্ব প্ৰদান কৰিব লাগিব যাৰ যোগেদি শিশুসকলৰ ভিন্নতা আৰু সংস্কৃতি প্ৰতিফলিত হৈ উঠিব পাৰে। গতিকে আমি এইখিনিতে আমি ক'ব পাৰোঁ যে আমি ইতিমধ্যে কেনেকুৱাকৈ পাঠ্যক্ৰম এখন পৰিকল্পনা কৰিব লাগে সেই বিষয়ে আলোচনা কৰিলোঁ। এতিয়া আমি আপোনালোকৰ লগত আলোচনা কৰিম কেনেকুৱাকৈ আগতীয় বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰম পৰিকল্পনা কৰিব লাগিব বিভিন্ন সময়ভেদে। আমি ক'ব পাৰোঁ যে এই ক্ষেত্ৰত আমি আগতীয় বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰম পৰিকল্পনাক চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ। এটা হৈছে বছৰেকীয়া প্লেন,
বা বছৰিকীয়া পৰিকল্পনা ইয়াৰলি প্লেন, আনটো হৈছে মান্থলি প্লেন বা মাহেকীয়া পৰিকল্পনা, আন এটা হৈছে সাপ্তাহিক পৰিকল্পনা বা উইকলি প্লেন, আৰু শেষৰটো হৈছে ডেইলি প্লেন বা দৈনন্দিন পৰিকল্পনা। প্ৰথমতে আমি ইয়াতে আলোচনা কৰিম বছৰিকীয়া পৰিকল্পনা, অৰ্থাৎ বছৰিকীয়াভাৱে কেনেকুৱাকৈ আমি পৰিকল্পনা কৰিব লাগে। চ' বছৰিকীয়া পৰিকল্পনা যিবোৰ দিশ অন্তৰ্ভুক্ত কৰে সেই দিশবোৰ হৈছে শিক্ষানুষ্ঠানৰ ভিতৰে আৰু বাহিৰে এক শিকনীয় পৰিৱেশ গঢ়ি তোলা। অৰ্থাৎ আমি বছৰেকীয়াভাৱে পৰিকল্পনা কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলক যাতে শিকনীয় পৰিৱেশ আমি বিদ্যালয়ৰ চাৰিবেৰৰ ভিতৰত আৰু বাহিৰতো প্ৰদান কৰিব পাৰোঁ। দ্বিতীয়তে মূল বা প্ৰধান ব্যৱস্থাবোৰৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব লাগে আৰু বিভিন্ন সুবিধাবোৰ সংগঠিত কৰিব লাগে। যিবোৰ বিষয়ক প্ৰধান বিষয় হিচাপে বিবেচনা কৰিব লাগে সেই বিষয়বোৰৰ ক্ষেত্ৰতো বছৰেকীয়াভাৱে আমি সিদ্ধান্ত গ্ৰহণ কৰিব লাগে। দৈনন্দিন সময় তালিকাৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব লাগে আৰু শিকন আৰু বিকাশৰ বিভিন্ন দিশ যেনে ব্যক্তিগত, সামাজিক, আৱেগিক, যোগাযোগ, ভাষিক সমস্যা আৰু যৌক্তিক কৌশল, জ্ঞানমূলক গুৰুত্ব দিব লাগিব। ইয়াৰ উপৰিও পাঠ্যক্ৰম যি প্ৰস্তুত কৰা হ'ব বছৰেকীয়াভাৱে এই পাঠ্যক্ৰমখনক আমি দীৰ্ঘম্যাদী পাঠ্যক্ৰম স্বৰূপে বিবেচনা কৰিব পাৰোঁ। ইয়াৰ উপৰিও আমি ক'ব পাৰোঁ যেতিয়া বছৰেকীয়া পৰিকল্পনা প্ৰস্তুত কৰা হ'ব তেতিয়া কেতবোৰ দিশক আমি বিশেষ বিবেচনাযোগ্য বুলি গ্ৰহণ কৰোঁ। সেই দিশবোৰ হৈছে বিশেষ বিকাশমূলক উদ্দেশ্যবোৰ প্ৰচাৰ কৰিব লাগে আৰু প্ৰসাৰ কৰিব লাগে। পাঠ্যক্ৰমৰ বিষয়বস্তুৰ বিভিন্ন অধ্যয়নৰ বিষয়বোৰ বছৰেকীয়াভাৱে স্থিৰ কৰিব লাগে। উক্ত বিষয়বোৰৰ লগত জড়িত কৰ্মসূচীবোৰৰ পৰিকল্পনা কৰি সিদ্ধান্ত গ্ৰহণ কৰিব লাগে। গোটেই বছৰৰ বিভিন্ন কৰ্মবোৰ সম্পাদনৰ বাবে প্ৰয়োজনীয় আহিলাবোৰৰ ক্ষেত্ৰত সিদ্ধান্ত গ্ৰহণ কৰিব লাগে। আগতীয়া বাল্যকালৰ শিক্ষাৰ পাঠ্যক্ৰমৰ পৰিকল্পনা কাৰ্যকৰী কৰাৰ বাবে প্ৰয়োজনীয় বাজেট নিৰ্ধাৰণ কৰাটো এটা বছৰেকীয়া পৰিকল্পনা বুলি আমি বিবেচনা কৰিব পাৰোঁ। গতিকে আমি ক'ব পাৰোঁ যে বছৰেকীয়া পৰিকল্পনা অত্যন্তই প্ৰয়োজনীয় আগতীয়া বাল্যকালৰ শিক্ষা সুস্থভাৱে সফলভাৱে ব্যৱস্থাপিত কৰাৰ ক্ষেত্ৰত। এতিয়া আমি আলোচনা কৰিম মাহেকীয়া পৰিকল্পনা। মাহেকীয়া পৰিকল্পনাক আমি মধ্যমীয়া পৰ্যায়ৰ পৰিকল্পনা বুলি কওঁ। দৰাচলতে আমি যি দীৰ্ঘম্যাদী পৰিকল্পনা কৰোঁ সেই দীৰ্ঘম্যাদী পৰিকল্পনাৰ ওপৰত ভিত্তি কৰিয়ে আমি মাহেকীয়া পৰিকল্পনাবোৰ বিবেচনা কৰোঁ, মাহেকীয়া পৰিকল্পনাবোৰ আমি সফল কৰি তুলিব বিচাৰোঁ। এই পৰিকল্পনাই পাঠ্যক্ৰম পৰিচালনাৰ বাবে প্ৰয়োজন হোৱা বিভিন্ন দিশবোৰ মাহেকীয়াভাৱে পৰিকল্পনা কৰে। তাৰ পাছত আহিব সাপ্তাহিক পৰিকল্পনা বা উইকলি প্লেন। আমি ক'ব পাৰোঁ যে প্ৰতি সপ্তাহত 5 দিনকৈ প্ৰতিদিনে 4 ঘণ্টাকৈ আগতীয়া বাল্যকালৰ শিক্ষাৰ শ্ৰেণীবোৰ বিভিন্ন প্ৰতিষ্ঠানবোৰত চলাব লাগে। অৰ্থাৎ এখন প্ৰাক-প্ৰাথমিক বিদ্যালয় বা আগতীয়া বাল্যকালৰ শিক্ষাৰ অনুষ্ঠানত সপ্তাহত 5 দিনকৈ শ্ৰেণীবিধ থাকিব লাগে বা সপ্তাহত 5 দিনকৈ ক্লাছ হ'ব লাগে। প্ৰতিদিনে 4 ঘণ্টাকৈ ক্লাছ হোৱাটো দৰকাৰী। আমি এতিয়া এটা নমুনা আমি এই বিষয়ে চাম যে জীৱ জন্তু শীৰ্ষক যদি আমি এটা বিষয় এসপ্তাহৰ বাবে পৰিকল্পনা কৰিব লাগে আমি কেনেকুৱাকৈনো পৰিকল্পনা কৰিম। চ' আমি ইয়াতে যিটো আমি থিম লৈছোঁ বা যিটো আমি বিষয় লৈছোঁ সেইটো হৈছে জীৱ জন্তু বা এনিমেল। আৰু সাপ্তাহিকভাৱে চাবলৈ গ'লে আমি সোমবাৰ, মংগলবাৰ, বুধবাৰ, বৃহস্পতিবাৰ আৰু শুক্ৰবাৰে আমি 5 দিনৰ কাৰণে শ্ৰেণীবোৰ লৈছোঁ। আৰু আমি যিটো সময়সূচী লৈছোঁ সময়সূচীটো আমাৰ 9 বজাত আৰম্ভ হ'ব শ্ৰেণীবোৰৰ কাৰ্য আৰু শেষ হ'ব 1 বজাত। অৰ্থাৎ আমি 4 ঘণ্টাৰ বাবে লৈছোঁ। 9:30 পৰা 9:30 বজালৈকে আধা ঘণ্টা সময় আমি এছেম্বলি বা সমাৱেশ বা চাৰ্কেল টাইম অৰ্থাৎ ৰাউণ্ড হৈ পেলাই ছাত্ৰ ছাত্ৰীসকলৰ লগত কাৰ্য কৰাৰ ওপৰত বিশেষ বিবেচনা কৰা হৈছে। তাৰ ওপৰত তাৰ পিছতে আছে 9:30 পৰা 10 বজাৰ ভিতৰতে পাঠ্যক্ৰমৰ শ্ৰেণী, 10:30 পৰা 10:30 বজালৈকে আছে আন এটা বিষয়ৰ শ্ৰেণী, তাৰ পাছত 10:30 পৰা 11 বজালৈকে ছাত্ৰ ছাত্ৰীসকলৰ মাজত কেতবোৰ খেলাৰ কথা কোৱা হৈছে, এনিমেল ৰেচ, ব্লক প্লে, এনেকুৱা ধৰণৰ খেল কিছুমানৰ কথা কোৱা হৈছে। 11:30 পৰা 11:30 বজালৈকে লাঞ্চৰ সময় দিয়া হৈছে, অৰ্থাৎ সেই সময়খিনি আজৰি সময় বা বিৰতিৰ সময়। 11:30 পৰা 12 বজালৈকে আন এটা বিষয়ৰ ক্লাছৰ কথা কোৱা হৈছে, 12:30 পৰা 12:30 বজালৈকে ছাত্ৰ ছাত্ৰীসকলক বিভিন্ন ধৰণৰ খেলাৰ কথা কোৱা হৈছে, আৰু 12:30 পৰা 1 বজাৰ সময়খিনিত ছাত্ৰ ছাত্ৰীসকলে ঘৰত আহিবৰ কাৰণে নিজকে কেনেকুৱাকৈ প্ৰস্তুত কৰিব আৰু কেনেকুৱাকৈ শাৰী পাতি ধুনীয়াকৈ ঘৰৰ ফালে গতি কৰিব অভিভাৱকসকলৰ লগত, সেই সময়খিনি সেই ক্লাছটোত দিয়া হৈছে। গতিকে
সর্বমুঠ চারি ঘন্টা সময়ত আমি সাপ্তাহিক পরিকল্পনা এটা করেছিল পাঁচ দিনের কারণে। আর এই যে সাপ্তাহিক পরিকল্পনা করা হয়েছে এই আমার ন্যাশনাল কাউন্সিল অফ এডুকেশনাল রিসার্চ এন্ড ট্রেনিং ফালের পরাও গ্রহণযোগ্য বলে আমি কইসো, কারণ এই যে আমি ইয়াতে সাপ্তাহিক পরিকল্পনা করেছো এই আমি এনসিআরটির পরাই গ্রহণ করা। ইয়ার পিছত আহিব আমার দৈনন্দিন পরিকল্পনা, অর্থাৎ আমি ডেইলি প্ল্যান বিলাক কেনেকুৱাকৈ কৰিব লাগে। দৈনন্দিন পরিকল্পনাবর ব্যাপক পরিসরত করা অত্যন্ত প্রয়োজনীয়। বসিংয়ে মত প্রকাশ করেছিলেন যে দৈনন্দিন পরিকল্পনা হল কৃতিত্ব বা সফলতা লাভের এক উপলব্ধি, যত বিভিন্ন ধরনের কর্ম প্রতিদিনে সম্পাদন করা হয়। দৈনন্দিন পরিকল্পনায় সামরি লওয়া কেতবোর দিক আছিলে উদ্দেশ্য নির্ধারণ, বিষয়বস্তুর বাছনি আর সজুয়া, শিক্ষাদানের পদ্ধতি নির্ধারণ। এই পরিকল্পনায় আকো কি কি পাঠ্যক্রম শিক্ষা পাঠ্যক্রম শিক্ষা লাভ করার পিছত কি লক্ষ্যত উপনীত হব পারি সেই বিষয়ে এই পাঠ্য এই পরিকল্পনায় বিবেচনা করেছিল। আগতীয়া বাল্যকালের যতন আর শিক্ষার বাবে সময় তালিকা প্রস্তুত করা তো শিক্ষক কারণে অত্যন্ত প্রয়োজনীয়, কেন শিশুসকলের বিকাশের সকলবর দিক ইয়াত পুঙ্খানুপুঙ্খভাবে সজাব লাগে। আমি ইতিমধ্যে এখন শিক্ষার সাপ্তাহিক সময়সূচীর বিষয়ে আলোচনা করেছো। পাঠ্যক্রম পরিকল্পনা করতে বিভিন্ন বয়স স্তরের অর্থাৎ তিনের চারি বছরিয়া, চারির পাঁচ বছরিয়া তথা পাঁচের পর ছয় বছরিয়া শিশুসকলের বাবে পৃথক পরিকল্পনা করিব লাগে। গতিকে এইখিনি কথা আজি আমি আপনাদের আলোচনা করলো। এই যিখিনি কথা আলোচনা করলো তারপর আমি কব পাৰো যে আগতীয় বাল্যকালের শিক্ষার ক্ষেত্র শিক্ষকসকলে পাঠ্যক্রমখনের অন্তর্নিহিত প্রত্যেক দিক নিজাক জনাতো অত্যন্ত প্রয়োজনীয়। সেই দিকগুলোর বিষয়ে জ্ঞাত হলেহে পাঠ্যক্রম এখন সফল করে তোলাত, পাঠ্যক্রম এখন ফলপ্রসূ করে তোলাত অতি গুরুত্বপূর্ণ ভূমিকা গ্রহণ করব। ধন্যবাদ।